বর্তমান এবার মই আপনার পোয়ালি 4 লাখ টাকা বিক্রি, টোটাল 5 লাখ মান, 4-5 লাখ। নমস্কার সকলকে পুনৰবাৰ স্বাগতম জানাইছো আমাৰ নতুন এটা ভিডিওলে। আৰু মই আজি উপস্থিত হৈছো মৰিগাঁও জিলাৰ হাবি বৰঙাবাৰী নামে এখন গাঁৱত। আৰু এই গাঁৱৰ এজন উদীয়মান যুৱকে কেনেদৰে গাহৰি পালন কৰি আছে, কিমান উপাৰ্জন কৰিছে, কি কি গাহৰি ৰাখিছে, সকলোখিনি এই ভিডিঅ'টোত ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখাই যাম। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ আশা কৰোঁ সম্পূৰ্ণৰূপে চাব। আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব একেবাৰে নাপাহৰিব। তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰেমানন্দ নাথ, ডিষ্ট্ৰিক্ট মৰিগাঁও, গাঁও হাবিবঙাবাৰী, বৰিগাঁও। আপোনাৰ নিয়ে নতুন চাৰিআলি, আৰু ওৰফে মোক প্ৰেমানন্দ জাগে দুলাল বুলি ক'লেও চবে জানে। নিকনেম দুলাল, আৰু নিকনেম দুলাল। আৰু বৰ্তমান ফাৰ্মত কিমানটা গাহৰি আছে এতিয়া? এতিয়া মোৰ ডাঙৰ গাহৰি আছে 40, পিগলেট মিলাই 100+ আছে। 100+। আৰু কি কি জাতৰ গাহৰি আছে? মোৰ বৰ্তমান এটাই ব্ৰীড আছে, ইয়ৰ্কশ্বায়াৰ। আৰু বেলেগ মানে প্ৰিপেৰেশ্যন লোৱা নাই নেকি বা বেলেগ? নেক্সট চিন্তা কৰিছোঁহে মই আপোনাৰ হেমছেয়া আৰু আপোনাৰ HDK 75 অনা চিন্তা কৰি আছোঁ। কি হ'লে HDK? HDK 75 এইটো আপোনাৰ আমাৰ অসমৰ লোকে অসমৰ বিধ হয়। এইটো HDK 75, হেমছেয়া মানে 75% আৰু ডুম গাহৰি 25% খানা পাওঁ মানে হেম সাধাৰণতে কষ্ট মানে এইটো আপোনাৰ হেমছেয়া আৰু ডুমগাহৰিৰ মাজত ধৰি লওক আমাৰ অসমতে তৈয়াৰ কৰা বিটাটো অসমৰ কাৰণে। আৰু গাহৰি ফাৰ্মৰ লগত জড়িত হোৱা কিমান বছৰ হ'ল? মোৰ এতিয়া প্ৰায় 2 বছৰ হোৱা নাই, হয়, আৰু 3 মাহমান, 2 বছৰ বুলি ধৰিব পাৰি। আৰু 2 বছৰ আপোনাৰ মনলৈ কিয় আহিল যে মই এখন গাহৰি ফাৰ্ম খুলিম বুলি? গাহৰি ফাৰ্ম মই এখন ফাৰ্ম খোলাৰ আগতে প্ৰথম মই লোকেল ফাৰ্ম কৰিছিলোঁ গাহৰি। হয়, গাহৰি আপোনাৰ আমাৰ যিটো গাঁৱলীয়া লোকেল গাহৰি যিটো পোহে সেইটোতে ইউজ কৰিছিলোঁ, তাৰ ব্যৱহাৰ কৰিছিলোঁ। তাৰপিছতে গাহৰিটো বন্ধ কৰি মই ব্ৰইলাৰ ফাৰ্ম কৰিছিলোঁ। হয়, এতিয়া আকৌ মোৰ লগৰ ব্ৰইলাৰ ফাৰ্মখন আছেই বাৰু সেইখন। হয়, তাৰপিছত মোৰ লগৰজনৰ লগত, লগৰজনে যিহেতু ইয়ক্সাই বিধটো পাঞ্জাৱৰ পৰা আনিছিলে, তেখেতৰ লগত অলপ কথা বতৰা পাতি আলোচনা কৰি তাৰপিছত আকৌ ৰিটাৰ্ণ আকৌ ইয়ক্সাই গাহৰিখনটো ব্যৱহাৰ ইউজ কৰিছিলোঁ। প্ৰথম কেইটা গাহৰিৰ পৰা আৰম্ভ কৰিছিলে? মই প্ৰথম 3টাৰ পৰা মানে দুজনী চাওঁ, এটা 3টা গাহৰি ষ্টাৰ্ট কৰিছিলোঁ। প্ৰথম গাহৰি কিনোতে কিমান টকা খৰচ হৈছিলে? মই ডাঙৰ ৰেডি গাহৰি আনিছিলোঁ, 3টাত 1 লাখ টকা। 3টাত? আৰু আপোনাক এটা কথা সুধোঁ, এই নেটখন কিয় দি লগাই থৈছে ইয়াত? এখন আপোনাৰ বায়'ছিকিউৰিটি হিচাপত দিয়া গৈছে, চৰাই মানে যিহেতু দানা দিয়াৰ পিছত চৰাই মানে মুকল যা, চৰাই বিশেষ বহুত অসুবিধা কৰে, চৰাই খুব মানে গাহৰি বহুত চালটো ছিঙি দিয়ে, হয়, তাত মাখি চাখি পৰে, পোক চোক ধৰিব পাৰে, সেইটো কাৰণে দিয়া যায়। প্লাছ বাহিৰত যিকোনো বতাহ চহা ধূলি বাকলি বা লেতেৰাবিলাক আহি যাতে ফাৰ্মত নপৰে তাৰপৰা। আৰু প্ৰথম ফাৰ্মখন কিমান টকাৰ পৰা মানে আৰম্ভ কৰিছিলে? মই প্ৰথম ষ্টাৰ্টিং কৰিছিলোঁ, মোৰ ফাৰ্মটো বনাইছিলোঁ দুটা ৰুম, হয়, এই সমূহত আহোঁতে যি দুটা দিছে, হয়, দুটা ৰুম বনাওঁতে মোৰ প্ৰায় 35,000 টকা খৰচ হৈছিলে, হয়, আৰু 3জনী গাহৰি আনোতে 1 লাখ টকা গৈছিলে, হয়, মানে 1,30,000 টকাৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ। গাহৰি আহাৰ নাখালে কি কৰে? আহাৰ নাখালে মানে কি, আপোনাৰ ভোকত থাকিলে গাহৰি চিঞৰিব। হয় হয়, যদি আহাৰ নাখায় কিবা গেছৰ প্ৰব্লেম হয় নেকি বাৰু? হয়, আপোনাৰ আহাৰ যদি নাখায় বুলিও ক'ব নাই, প্ৰথমতে ৰাতিপুৱা আহি প্ৰথমতে চাফ চুফ কৰি নিৰীক্ষণ কৰা যায় দানা অলপ দিওঁতে, হয়, যদি দানা নাখায় তেতিয়া অলপ নিৰীক্ষণ কৰা যায়, জ্বৰ চৰ হ'লেও দানা নাখায় কেতিয়াবা, ভৰি খোৱা যিহেতু পকা গঁৰালত থাকে, খোৰা চোৰা ফাটিলে, ভৰিত কষ্ট পালে, বিষ চিষ থাকিলেও দানা নাখায়, সেইটো নিৰীক্ষণ কৰি তাৰ ট্ৰিটমেণ্টটো কৰি দিলে দানা সুস্থ হৈ যায়, সুস্থ খাদ্য খাব। আৰু কেবিনৰ চাইজ কিমান হ'ব লাগে? মোৰ এতিয়া 8x10 আছে। 8x10? আৰু এনেই কিমান হোৱাটো মানে মানে সঠিক হয় আৰু? আপোনাৰ মাইকী ডেলিভাৰী ৰুম 10x10 হ'ব লাগে, মোৰ জেগা অসুবিধাৰ কাৰণে মই 8x10 বনাই থৈছোঁ।
এনে দহ দহ হ'ব লাগে। আপুনি গাহৰিক কি কি ভিটামিন বা মিনাৰেল ব্যৱহাৰ কৰে? মই সদ্যহতে ডেলিভাৰীখিনিৰ কাৰণে মিনাৰেল পাউডাৰ, কেলছিয়াম হয় এই দুটা বেছি ব্যৱহাৰ কৰোঁ। ডেলিভাৰীৰ পিছত পোৱালিখিনিৰ কাৰণে মাল্টি ভিটামিন ব্যৱহাৰ কৰোঁ, দুই কমপ্লেক্স আইৰণ। আৰু গাহৰিক কি দানা খোৱাটো উচিত বুলি ভাবে? দানা খোৱাবলৈ উচিত বুলি ক'ব গ'লে তেনেকৈ একো ক'ব পৰা নাযায়, কাৰণ গাহৰিয়ে চবেই খায়। হয় আপোনাৰ লোকেল এতিয়া দানাটো নিজে প্ৰস্তুত কৰি উন্নত মান বনাই লোৱাটো নিজৰ কেপাচিটি হ'ব। মই কিন্তু কমাৰ্চিয়েল ফিড ব্যৱহাৰ কৰোঁ। আৰু ফাৰ্মখনৰ প্ৰতিপালনৰ ক্ষেত্ৰত আপোনাক আপুনি অকলে মানে কাম কৰে নে আপোনাৰ লগত কোনোবাই সহায় কৰে আপোনাক? বৰ্তমান মই অকলে চাই আছোঁ। আপুনি অকলে কৰি আছে? গাহৰি হিতত আহিলে কেনেদৰে গম পোৱা যায়? গাহৰি হিতত আহিলে প্ৰথম পৰ্যায়খিনিয়ে দানাটো খোৱাৰ পৰিমাণটো কমাই দিয়ে। হয়। আৰু বছৰি ইনকাম এতিয়া কিমান হৈ আছে আপোনাৰ? বছৰি ইনকাম বৰ্তমান ঠিকে থাকে, গৈ আছে, লাভকৰ আছোঁ। তথাপি কিমানমান হৈ আছে বছৰি? বছৰি ইনকাম বৰ্তমান এবাৰ মই আপোনাৰ পোৱালি 4,00,000 বিকি টোটেল 5,00,000মান, 4-5 লাখ আহে। অঁ, মানে মানুহ কিছুমানে কয় যে ইমান টকা ইনকম নহয় বুলি কয়, আপুনি এই ক্ষেত্ৰত কি ক'ব? মানে আপোনাৰ ট্ৰেঞ্জেকশ্যনটো আপোনাৰ বহুত হৈ যায়, তাৰে ধৰি লওক আপোনাৰ গাহৰিক খোৱাবৰ কাৰণে খৰচো যায়, তাৰপৰা সেইটো মূল পুঁজি কম ৰখি যায়, সেইটো সেইকাৰণে ভাবি কৰি নিব লাভ নহয়। ঠিক আছে বাৰু দাদাক আজিলৈ ধন্যবাদ জনালোঁ, ইমানতে আজিৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ। জয় অসম।